কালি জান বিয়া পাতিলে জান বিয়া পতাৰ কাৰণে মোৰ ল'ৰাটোৱে ইমান দুখ কৰি আছে কালি খবৰটো পাই ল'ৰাটোৱে ৰাতি ভাতেই নাখালে ইমান দুখ আছে ল'ৰাটোৱে কিন্তু জানলৈ বহুত আশা কৰি আছিলে জানলৈ আশা কৰি আছিলে আৰু ল'ৰাটোৱে আশা কৰি থকাৰ কাৰণে আজি মনটো জান বিয়া পতা গম পাই ইমান দুখ কৰি আছে আৰু আপোনালোকে গমেই পায় নহয় মোৰ ওপৰত কেছ লাগি আছে দুখতে দুখ আৰু আকৌ জানো গুচি গ'ল গম পাই ল'ৰাটোৱে ইমান মন মাৰি আছে ভাতকে খোৱা নাই মাক হৈ মোৰ বৰ দুখ লাগিছে কিন্তু জানক বোৱাৰী কৰি আনিবলৈ মোৰো আশা আছিলে জানক ল'ৰাটো এতিয়া সৌটো মই দেখুৱামগৈ বাৰু মন মাৰি বহি আছে আপোনালোকক মই আগতে কথাটো জনাই লৈছোঁ কিন্তু জানক বোৱাৰী কৰি আনিবলৈ মোৰো আশা আছিলে এতিয়া ল'ৰাটোৱে এতিয়া জানক নেপায় দুখ কৰি যোৱা কথা গম পাই ভাতকে এৰি দিলে মই কি ক'ম এতিয়া মই দুখতে দুখ মোৰ কেছ এখনো লাগি আছে সেয়াটো দুখেই আকৌ ল'ৰাটোৱে মন চন মাৰি ভাত চাত কালিৰ পৰা নোখোৱাই হ'ল কি ক'ম মই দেখুৱাইছোঁ আপোনালোকক ৰ'ব দেই দেখুৱাই দিছোঁ ল'ৰাটো মন চন মাৰি বহি আছে দেখিছে তই চিন্তা নকৰিবি ল'ৰাটো দুখ কৰি নাথাকিবিচোন তই কেলে দুখ কৰি আছ তই দিখ কৰি নাথাকিবি পিতাই তোক মই যেনেকৈ লৈ কিবা এটা হেৰি কৰিম তই আৰু তই গোটেই ৰাইজে গম পায় তই জান কিমান দুখ লাগিছে মনটো উল্টা বোলা কথা নকবি তই এটা বাদ দে তই সেইজনী ছোৱালী নেপালেও একো নহয় আৰু চাই চিতি মই আনি দিম আৰু এটা কথা আমাৰ চাগে দুখীয়া দেখিয়ে নাহিলে নেকি ময়ো বহুত আশা কৰি আছিলোঁ দেই বোপাই এতিয়া তই দুখ কৰি নাথাকিবি বোপাই তই দুখ কৰি থাকিলে মোৰ বেয়া লাগি থাকে দেই তই দুখ কৰি নাথাকিবি তই মন মাৰি থকাৰ কাৰণে বৰ বেয়া লাগিছে মোৰ ভাগৰ বেয়া লাগিব নেকি আশা কৰিছিলো ক'লে হ'ব নি আশা কৰিলে কি হ'ব ভগৱানে মিলাই নিদিলে ময়ো আশা কৰিছিলোঁ আৰু মোৰ ল'ৰাটোৱেও ইমান আশা কৰিছিলে এতিয়া মই যেতিয়া মই কথাটো কৈছিলোঁ সকলোৱে মোক ৰাস্তা পদূলিত তই ক'বালৈ ওলাই গ'লে সকলোৱে মোক চুৱে জানৰ পয়েক বুলি তেনেকৈ চিয়ে গম পাইছনে মই এতিয়া মই আশা কৰিছিলোঁ ন চবেই মোক জানৰ পয়েক বুলি সকলোৱে চিয়ে গম পাইছে এতিয়া ৰাতি পটকে খবৰটো পালো বোলে জান বোলে বিয়া পাতিলে বোলে একদম বুকুখন বিষাই গ'লগৈ মই জানক পাবৰ কাৰণে কি কৰা নাছিলোঁ মই আপোনালোকক প্ৰথমতে মই কৈছিলোঁ মই খেতি কৰা মই খেতি কৰোঁ মোৰ ঘৰ পাহাৰ কিনাৰত দেই বোলে মোবাইল দে মই কৈছিলোঁ মই খেতি কৰা ল'ৰা মোৰ ঘৰ পাহাৰ কিনাৰত মই দেখুৱাই দিছোঁ মই চব দেখুৱাই দিম ৰ'ব মই খেতি কৰা ল'ৰা চাওক সেইখন পাহাৰ দেখিলে সেইখন পাহাৰ হয় এতিয়া বেলিটো ওলাই আছে কাৰণে ভালছে দেখা নাই দেই সেইখন পাহাৰ মই খেতি কৰা ল'ৰা এই খেতি পথাৰ এইবোৰ মোৰ হয় মুনিব নোৱাৰালৈকে মোৰ পথাৰ আছে মই খেতি কৰা ল'ৰা মই খেতি কৰোঁ আৰু জানক পাবৰ কাৰণে মই কিমান কষ্ট কৰিছিলোঁ মই জানক পাবৰ কাৰণে কিমান কষ্ট কৰিছিলোঁ গম পায় কষ্ট কৰি নিজৰ পইচাই কষ্ট কৰি এইটো মই পকা ঘৰ বনাইছিলোঁ চাওক আপোনালোকে বেয়াও লাগিছে খঙো উঠিছে মান সন্মানটো গ'লেই চাওক এইটো ঘৰ বনাল তোক ঘৰ নকৰে মা কেলে নহয় এই বাম খেতি কৰি টকা পইচা গোটাইটো ঘৰো বনাইছিলে জানক আনি পিনি থবলৈ আৰু দুখীয়া বুলি ক'লে কোননো জানে আমাৰ ঘৰলৈ আমালৈ গম পাইছে পকা ঘৰ বনাইছিলোঁ হয় চাওক অকল প্লাষ্টাৰটো কৰিবলৈ বাকী আছিলেগৈ চাওক আপোনালোকে চাওক হঠাৎ খবৰটো পায় গোটেই সৰহখন খহি পোৱা নিচিনা লাগিলে মোৰ মূৰত এতিয়া কি কৰোঁ ভাবিয়ে পোৱা নাই এতিয়াতো মই ক'ৰবালৈ ওলাই গ'লেতো চিঞৰিবই তোৰ ঘৈণীয়ে বিয়া পাতিলে নহয় জান বেলেগলৈ গ'ল নহয় তেনে বুলি ক'ব এতিয়া কি ক'ম এতিয়া মোৰ ওলাই গ'লে কয় জান যদি বিয়া পাতি যোৱা কথা গম পায় বোৱাৰী যদি পলালে ক'ব ময়ো হ'ব তই টেনশ্যন নল'বি পায় মই দুখীয়া দেখিয়ে নাহিলে চাগে মই ক'লো নাই বেলেগে এজনী আকৌ চাই সেইবোৰ কথা নকবি সেইবোৰ কথা মই জানকে বহুত ভাল পাইছিলোঁ গোটেই অসমবাসী ৰাইজে জানে হ'লে এতিয়া তই যোৱাৰ পাছতনো কেনেকে আনিবি আৰু দুখীয়া চাগে দেই জান কেলে গলিগে তই কেলে গলিগে চালা
জান কেলে গ'লি কেনো তই হে যাব নালাগিছিলে মই চালো না মই কৈছোঁ নাই এতিয়াতো বহুত দুখ লাগিছে মই গম পালে কিমান কষ্ট কৰিছিলোঁ মই এতিয়া দেখা দিম তাতে মই সুখত ৰাখিবলৈ কি কৰা নাছিলোঁ মই তামোলো পুতি থৈছিলোঁ চাওক আপোনালোকে দেখাইছে ইয়াত তামোল পুতি থৈ দিয়া আছে ইয়াত 50,000 টকা মই তামোল পুতি থৈছোঁ ইয়াত এনেকৈ তামোল বিকি পিনে ভাবিছিলোঁ ঘৰ চৰবোৰ প্লাষ্টাৰ কৰিম এয়া চাওক পকা ঘৰ বনাইছিলোঁ মই চাওক না কষ্ট কৰি পকা ঘৰ বনাইছিলোঁ জান তুমি এনেকুৱা কৰিব নালাগিছিলে কি কেলৈ গুচি গ'লা বা মোক কি বেয়া দিলে দুখীয়া কাৰণে তাৰমানে দুখীয়া কাৰণে পাত্তা নিদিলা নেকি হে দুখীয়া কাৰণে পাত্তা নিদিলা চাওক ঘৰ মই চাওক আৰু ধান কিমান পাওঁ মই দেখাই দিম ধান কিমান পাওঁ মই চাওক এয়া ধান বস্তা বস্তা ধৰিছোঁ হয় ইয়াত ভঁৰালত নাই যোৱা হেৰি সিটো ঘৰটো ভৰ্তি হৈ আছে ধান মই দেখাই দিম এতিয়া এয়া ধান ইয়াত বস্তা বস্তা থৈ দিছোঁ আৰু আছে ভিতৰত আৰু আছে মই খেতি কৰা দেখি ঘিং কৰিলি মানে হে ধনী বিচাৰি গ'লি চালা চাহ ইয়াতো গোটেই ফিটিং ভৰাই দিছোঁ ধান এয়া চাই ধান আহিলে বস্তাই ইয়াত ভঁৰালত নোযোৱা ধান হয় হে এই মাতে কি কৰিম বাৰু এতিয়া কি কৰিম এইটো কওঁ তই দুখ নকৰি বুলি ক'লে হ'ব নেকি তই এতিয়া চা মানুহবোৰে তোক এতিয়া হাঁহিলেও তই এতিয়া মুঠতে ধৈৰ্য ঠিক বিজি হ'বলগীয়া হ'ল এতিয়া আমাৰ ভাগ্যতে নাই আমিও ভাবিছিলোঁ সেইজনী ছোৱালী বোৱাৰীকৈ আনিম মায়েও ভাবিছিলে দেই জানক মানে মোক কৈ থাকে বিয়াখন পাত আকৌ জানক মই কৈছোঁ এই কথা বতৰা হৈ আছে মোক তই তেনেকৈ কয় বা তাৰপিছত কৈ দিম বা মায়ে কৈছে ভালে হ'ব দে বহুত আশা কৰিছিলে তই কচোন কি আশা কৰিলি আশা কৰিছিলোঁ হে ছোৱালীজনীৰ কাৰণে বোলো মই বোলো হেৰি বোৱাৰীজনী পাম বহুত ভালকৈ বোলো যদিও দুখীয়া বোলো ঘৰ দুৱাৰ অকণমান বনাই কৰি ল'ৰাটোক কওঁতে যেনেকৈ কওঁ তেনেকৈ মানিছিলে তামোলৰ পইচা খৰচ নকৰিবি 50,000 তামোল পুতিছে আৰু বাম খেতি আকৌ কৰিব ল'লোঁ কৰি মেলি বোলো ঘৰটো প্লাষ্টাৰ কৰিম আৰু তামোল বিকি পিনি পইচা পাম আৰু পইচা অলপ থৈছোঁৱে বাম খেতি কৰি তাৰপিছত বোলো জানক বিয়াখন পাতিম বুলি ময়ো বৰ আশাৰে বাট চাই ৰৈছিলোঁ এতিয়া ওলাই গ'লে মানে মোক এতিয়া আকৌ হাঁহিব বাৰু বোৱাৰীজনী গুচি গ'লচোন ইমান আশা কৰিছিলে নহয় সেনেকৈ ক'ব ল'ৰাটো এতিয়া আশা কৰা মিছাহে হ'ল ল'ৰাটো যেনেকৈ আশা কৰিছিলে ময়ো কৰিছিলোঁ বোৱাৰী কৰি আনিম বুলি এতিয়া মোৰ বেয়া লাগিছে কালি গম পাই এতিয়া ল'ৰাটোৱে দুখ কৰি কান্দিছে হয় মোৰো বেয়া লাগিছে কিন্তু ল'ৰাটোৰ আগত মই প্ৰকাশ কৰি দিয়া নাই উলিওৱা নাই ঘৰ দুৱাৰ বনাই কৰি লৈ মই বিয়াখনি বোলো ইয়াৰ মাঘ ফাগুনমহীয়া পাতি দিম বুলি ভাবিছিলোঁ সেই জান যোৱা গম পাই ল'ৰাটো কান্দি আছে আৰু মোৰ বৰ দুখ লাগিছে এতিয়া কি ক'ম ল'ৰাটোৱে আজি কান্দি আছে ফেকুৰি কি ক'ম আজি ঘৰত মানে ঘৰত থাকিব নোৱাৰো বিদ্যা কৈছোঁ মঞ্চত বেয়া লাগি আছে ঘৰত থাকিব নোৱাৰো আৰু ক'লে নহ'ব কিমান কষ্ট কৰিছিলোঁ কিমান জানক পাবৰ কাৰণে কিমান কষ্ট কৰিছিলোঁ মই বাম খেতি কৰি মই বাম খেতিখিনি দেখাই থাকোঁগৈ নেকি গম পাই আছে মই দেখুৱাই দিম মই কৈ লৈছোঁ কথাখিনি জানক পাবৰ কাৰণে মই কি কৰা নাছিলোঁ জানক পাবৰ কাৰণে ইমান চিন্তা নকৰিবি তই বা দে তই খেতিটো দেখাই দেখিছে নে বাম খেতিখিনি বিশ্বাস নকৰে এতিয়া মানুহে এনেই কৈছে ভাবিব চব দেখাই টেনশ্যন নল'বি যা মই কামকেইটা কৰি লওঁ তই ভাতো খোৱা নাই ন মই ভাত নাখাওঁ তই সেই চাহ পানীও নেখালি মই ভাত বনাওঁ কালিতো ভাত নেখালিয়ে দুৰ্বল হ'লে বেমাৰ তোৰ ল' প্ৰেছাৰ হ'ব তই বাদ দে থৈ যা খেতিটোকে দেখুৱাই দিবি যা বিশ্বাস নকৰে মানুহ যা দেই হয় নাই যা মই ভাত বনাওঁ দেই জানক মই যুগ্ম জীৱনৰ বহুত বহুত শুভেচ্ছা দিছোঁ আমি তেনেকুৱা মানুহ নহয় হয় নাই আমাৰ কিবা এটা বেয়া দেখিলে আৰু আমাৰ দুখীয়া দেখিলে দুখীয়া মানুহ আচলতে মই এই বেয়া ঘৰ দেখি দুখ কৰিলে মানে ঘিং কৰিলে চাওক মই এইটো কেঁচা ঘৰ মই পাকঘৰটো বনাব পৰা নাই এইটো যেনে তেনে কষ্ট কৰি বনাইছিলোঁ বাম খেতি কৰি এইটো মোৰ পাকঘৰটো বনাব পৰা নাই আজি মোৰ বেয়া এয়াবোৰ দেখি মোক ঘিং কৰিলে কিন্তু হ'লেও আমি বেয়া পোৱা নাই হ'লেও শুভেচ্ছা দিছোঁ জান তুমি তোমাৰ যুগ্ম জীৱন ভালছে পাতনি মেলা ভালছে যুগ্ম জীৱন আৰম্ভ কৰা শুভেচ্ছা যাচিছোঁ যাতে ভালছে থাকা মানে শুভেচ্ছা আমি ইমান নিষ্ঠুৰ মনৰ মানুহ নহয়তো হ'লেও যদিও গ'ল যদি যাম আমি ধুনীয়াকৈ আশীৰ্বাদ কৰিছোঁ তাই যে যুগ্ম জীৱনটো আৰু যে জীৱনটো ভালে ভালে যাওক আৰু তাই সুখী হওক মোৰ অলপ বেয়া লাগিছে বেয়া লাগিলে কি কৰিবি কপালৰ কথা ভাবিছোঁ কপাললৈ দেখা নাছিলে আমাৰ বোৱাৰী হ'বলৈ আমি পাবলৈ আজি সেই বোৱাৰী লোকৰ ঘৰ বোৱাৰী হ'লগৈ মোৰ জীৱনত নাই তই বাদ দে তই ইমানতে অকণমান হেৰি কৰিবি তই মই ভাত খোৱা নাই তই ভাত খোৱা তই হেৰি কৰ তই শুই থাকে যা মই ভাত বনাওঁ তই ভাত খোৱা নাই ন কালি সেইটো কাৰণে এনেকুৱা আছে মই এৰিলো দেই ভাত বনাওঁগে তই ভাত কালি নাখাৱ দেই তই ভাত নোখোৱাৰ কাৰণে এনেকুৱা আছে দেই কি হৈছে নাজানো দেই আপোনালোকে মোক অলপ মটিভেট কৰকচোন
বন্ধু বান্ধৱীসকল মোক মটিভেট কৰক নহ'লে মই বেলেগহে চিন্তা কৰিম কিবা এটা মই কৈ দিছোঁ আকৌ বুজিছেনে মা মই বেলেগহে কিবা এটা চিন্তা কৰিম আকৌ দেই মই বেলেগহে কিবা চিন্তা কৰিম দেই বেয়া নাথাকা মুছে মই বেলেগহে কিবা চিন্তা কৰিম আকৌ নেখাওঁ মই বেলেগহে কিবা চিন্তা কৰিম আয়ো মই বেলেগহে যাম জান তুমি কেলে এনেকুৱা কৰিলে বা জান তুমি কেলে এনেকুৱা কৰিলে বা ইমান তোমাৰ কাৰণে মই কি কৰা নাছিলোঁ মই পকা ঘৰ বনাইছিলোঁ মই পকা ঘৰ বনাইছিলোঁ এফালে মা ভাগৰ কেছো লাগি আছে কেছৰ ওপৰত দুখৰ ওপৰতে দুখ আৰু তুমি পটককৈ বিয়া পাতিব বুলি মই ভবা নাছিলোঁ মই বহুত আশা কৰিছিলোঁ জান হ'লেও মই যুগ্ম জীৱনত তোমাক মই শুভেচ্ছা যাচিছোঁ অভিনন্দন জনাইছোঁ তুমি ভালে ভালে থাকা মোৰ লাগিলে যিয়ে নহওক মোৰ কথা চিন্তা নকৰিবা মোৰ যি হওক যি নহওক তুমি ভালে ভালে থাকা দুখীয়া বুলি ঘৃণা কৰিলা এয়া মলি লগা চোলা পিন্ধি থাকোঁ আমি মলি লগা চেকা চকুলি চোলা পিন্ধি থকা ঘৃণা কৰিলা মা মেথাটো মোক কাম নকৰা হৈ গৈছে মোক মেথাৰ কাম নকৰা হৈছে দেই জান গুচি গ'ল নিজৰ কামত লাগে হ'ব দিয়ক আপোনালোকে মোক কমেণ্ট চমেণ্ট কৰিব দেই আপোনালোকে মটিভেট অলপ দিয়ক মই কি কৰোঁ কওক মই নিজকে বুজাব পৰা নাই ঠিকে চিংগুল শালিকি দেখিলোঁ এয়া বেয়া হ'ব সেয়া দেখা নাই এটা শালিকি দেখিছোঁ বেয়া হ'ব